বন্ধুসকল আপোনালোকৰ মোবাইলত থকা চিষ্টেম এপ নাইবা আপোনালোকে ফ্ৰী এপছ বুলি ক'ব পাৰি সেই ফ্ৰী এপবিলাক আপোনালোকে সঁচাকৈ আনষ্টল কৰিব পাৰিনে কেনেকৈ পাৰি সেই বিষয়ে জানিবলৈ যদি বিচাৰিছে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব মই আজি এয়া বিষয়ে আলোচনা কৰি মোনা বিট যদি আপোনালোকে চাইছে বলক ভিডিঅ'টো আৰম্ভ কৰি দিম চিষ্টেম এপবিলাক আপোনালোকে কিয় আন ইনষ্টল কৰিব বিচাৰে চিষ্টেম এপবিলাক নাইবা আপোনালোকে ব্যৱহাৰ কৰিব নিবিচাৰে নাইবা আপোনালোকে সেই এপ্লিকেশ্যনটো মোবাইলত ৰাখিব নিবিচাৰে সেইবাবে আপোনালোকে চিষ্টেম এপবিলাক আনষ্টল কৰিব বিচাৰে তো যদি আপোনাৰ চিষ্টেম এপবিলাক আন ইনষ্টল কৰিব বিচাৰিছে তো দুটা ষ্টেপ আছে সেই এটা হ'ল ৰুট মেটাৰ আৰু আন এটা হ'ল উইডাউট ৰুট মেটাৰ সেই ৰুট মেটাৰত আপোনালোকৰ প্লে'ষ্ট'ৰ বহুত এপছ এনেকুৱা এপ এপ্লিকেশ্যন আছে যাৰ সহায়ত আপোনাৰ মোবাইলটো ৰোধ কৰি দিয়া হয় আৰু পূৰা সোনকালে আপোনাৰ ছিষ্টেমত যাই কৰি আপোনাৰ পাৰ্মিশ্যন লৈ আপোনাৰ যিমানবিলাক এপ্লিকেশ্যন আছে বহুত সোনকালে আপুনি ইজিলি ডাউন ডিলেট কৰিব পাৰিব বা আনছপ'ৰ্ড কৰিব পাৰিব বিডাউট যো মেথাত হ'ল আপোনালোকৰ ডিপ্লগাৰ এপ্লিকেশ্যনটো উইণ্ড' পি চি ডাউনলোড কৰিব দিয়ে তাৰ লগত মোবাইলটো কানেকশ্যন কৰি ইউ এছ বিডাল লগাব দিয়ে লগাৰ ফলত আপোনালোকৰ ফাইলত যায় গৈ ছিষ্টেম এপবিলাক ডাউনল' ডাউনষ্ট'ৰ কৰিব পাৰি কিন্তু সেইটোলৈ ইমান ভৰসা নাই মই আপোনালোকক ৰিকমেণ্ড কৰিম আপোনালোকে সেইটো কাম নকৰিব তাৰ যদি আপুনি সেইটো ফ'ল' কৰে আপোনাৰ মোবাইলটো বেয়া হ'ব পাৰে নাইবা ডেড হ'ব পাৰে তো সেই বিষয়ে মই আপোনালোকক এইটো ৰিক'মেণ্ড নকৰোঁ আপুনি যদি ৰোড কৰিব বিচাৰে যে ৰোধ কৰিবৰ কাৰণে বহুত কেইটামান সুবিধা আহে মোবাইলত আৰু কিছুমান বহুত সুবিধা নাহে তাৰ ফলত মোবাইলটো চিকিউৰিটি খতম নাইকিয়া হৈ যায় আৰু লগতে মোবাইলটো বেয়া হোৱা সম্ভাৱনাটো থাকে ত' মই আপোনালোকক ৰিকমেণ্ড নকৰোঁ যে আপোনালোকে মোবাইলটো ৰোধ কৰিব বন্ধু হ'ল আপোনালোকৰ ছিষ্টেম এপ এটা লৈ ল'ব মই বৰ্তমান হেঙা এপছটো লৈছোঁ এইটো কোনো কামো নাই মই এনেই পৰি থাকে সেইবাবে আপোনালোকক দেখুৱাব লৈছোঁ তো প্ৰথমতে ষ্ট'ৰেজ যাব তাত ডাটাটো ক্লিয়াৰ কৰি দিব তো ইয়াত দেখা পাইছে আপুনি ফাৰ্ষ্ট ষ্টপ বুলি এটা আছে তাৰ ওপৰত সেইটো ক্লিক কৰি অ'কেটোক মাৰি দিব আৰু লগতে এইটো ডিচএবল হৈ আছে এনেবল কৰি দিব ত' কামটো হৈ গৈছে আপোনাৰ এইটো এতিয়া হাই থৈ যাব বেটাৰী আৰু ষ্ট'ৰেজ যিমানবিলাক আছে এতিয়া হাই নাথাকে তাক এতিয়া পইচা দি থাকিব নালাগে আৰু তো আপোনালোকে আৰু এটা আছে ছেটিংছত যাব ছেটিংছত যাই কৰি ইয়াত মোৰ বেলেগ আছে আপোনালোকে তাত আপোনাৰ মোৰ অলপ বেলেগো থাকিব পাৰে তো চাব ইয়াত ডিচএবল এপছ ত' ডিচেবল এপছত ক্লিক কৰিলে সেই এপছটো আহিব মই এতিয়া অফ কৰি থৈ দিয়া এপছটো তো আপোনালোকে ইয়াত যোনকেইটা কামত নাই আপোনাৰ ব্যৱহাৰ নহয় সেই এপছটো আপুনি এনেকৈ কৰি থৈ দিব মই যোনটো আগৰ কৈছিলোঁ যোনটো ষ্টেপ সেইটো ষ্টেপ ফ'ল' কৰি আপোনালোকে এনেকৈ কৰি থৈ দিব যাতে আপোনাৰ বেটাৰী খাই নাথাকে আৰু মেমৰিটো বাচি যায়গৈ মই এতিয়া কেইটা এপছ কৈ দিছোঁ জল্দি জল্ডি কাৰণ আপোনালোকক দেখিবৰ কাৰণে পূৰা সোনকালে কৈ দিছোঁ মই আপোনালোকক ৰিক'মেণ্ড কৰিম আপোনালোকে মোবাইলটো ৰোড কৰিব নালাগে ৰোড কৰিলে আপোনালোকৰ মোবাইলটো ডেটো হ'ব বাই বাই চান্স সেইবাবে কৈছোঁ আপোনালোকে ৰোড কৰিব নালাগে মই দিয়া ষ্টেপটো আপোনালোকে ফ'ল' কৰক নিশ্চয় আপোনাৰ এই কামটো হ'ব তো আশা কৰিছোঁ ত' বন ভিডিঅ'টো আপোনালোকে কেনে পালে জনাব কমেণ্ট কৰিবলৈ যদি আপোনাক কিবা সুধিবলগীয়া থাকিলে কমেণ্ট বক্সত সুধি দিব যদি ভিডিঅ'টো ভাল হৈছে লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব আৰু লগত এক ঘণ্টা ভিতৰত পে'ষ্ট কৰি দিব আহিবলগীয়া নতুন ভিডিঅ'সমূহ পাবলৈ আৰু ছাবস্ক্ৰাইবটো কৰি ল'ব মই কাৰণে এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' সদায় আনি থাকোঁ বাই বাই